কৃষি বিভাগৰ এই কুটিটুকিয়া কেলেংকাৰী সম্পৰ্কত সবিশেষ তথ্য জনাব আমাৰ সতীৰ্থ সাংবাদিক উদ্ধৱ বৰাই 16 ডিসেম্বৰৰ পৰা 3 দিনীয়া কাৰ্যসূচীৰে আন্তৰাষ্ট্ৰীয় এই প্ৰদৰ্শনী মেলা কৃষি বিভাগে অনুষ্ঠিত কৰিছিল যদিও তাত খাদ্য যোগান আৰু কেটাৰিংৰ ঠিকা বণ্টনত এই গৰাকী নডেল বিষয়া হৰেণ তালুকদাৰে ঠিকা বণ্টন কৰাত অনিয়মৰ অভিযোগ উঠিছে এই সম্পৰ্কত উদ্ধৱ আপোনাৰ হাতত আন কি তথ্য আছে উদ্ধৱ আজ যেহেতু ধৃতিৰাজ কলিতা এটা কথা কব লাগিব হৰেণ তালুকদাৰ নামৰ যিজন ব্যক্তি আচলতে এইজন ব্যক্তিয়ে কেনেধৰণে আসলে গুটি কৌশলটো তেও অবলম্বন কৰিছিলে বা ইয়াৰ লগত জড়িত থকা যি সকল ব্যক্তিয়ে কেনে ধৰণে এই বিষয়টো আগুৱাই লৈ গৈছিলে হেতু এটা ডাঙৰ প্ৰশ্ন বৰ্তমান সময়ত যেতো কৃষি বিভাগত দিনক দিনে দুৰ্নীতিৰ যি কলা অধ্যায় আসলে আমি বারে বারে কৈছো দুৰ্নীতি কলা অধ্যায় আমি ফাদিল কৰিছো যাতে কৃষি বিভাগটো খুব নিকা আৰু স্বচ্ছ হ'ব লাগে সেইবাবে আমি এই ক্ষেত্ৰত যদি কোনো বিভাগত কেনে কোনো ধৰণৰ কিবা দুর্নীতি হয় সেই দুর্নীতিসমূহ আমি রাইজর আগত অবগত করব বিচাৰো যাতে সেই সমূহ নিকা হয় ঠিক আজির দরে আজি কথা কব লাগিব এইভাবেই কৃষি বিভাগের যি আন্তঃরাষ্ট্রীয় কব লাগিব আন্তঃরাষ্ট্রীয় কৃষি বিশেষকৈ এখন মেলা বহিছিলে এই মেলাখনত যেনে ধরনের কেটারিংর ক্ষেত্রত হোক বা খাদ্যর ক্ষেত্রত হোক তেওঁলোকে যেনে ধরনের দুর্নীতি করেছে অতি সাংঘাতিক ধরনের তেওঁলোকে কৌশলগতভাবে এই সমূহ দুর্নীতি করে আছে অকল আমি মুখেরে কথা কোৱা নাই আমার সকলো তথ্য আছে আৰু তথ্যখিনি সহকারে তথ্য উলিয়াই আপোনালোকৰ আগত আমি এনবি নিউজৰ আগত আসলতে দৰ্শকসকলক আমি অবগত কৰিব বিচাৰিছো এইখিনি তথ্য ভিত্তিক যেহেতু তেওঁলোকে বিশেষকৈ এই বজাৰখন কেনে ধৰণে আৰম্ভ কৰিছিলে এই গোটেই বজাৰখনৰ লগত কোন জড়িত হৈ আছে হৰেণ তালুকদাৰ নামৰ এইজন ব্যক্তিয়ে আসলতে এই ক্ষেত্ৰত জড়িত হৈ আছে এই গোটেই বিষয়টো যদি চাও এজন মন্ত্রীর খুব ঘনিষ্ঠ পিয়া বুলি কব লাগিব তেও এই ক্ষেত্রত জড়িত হৈ আছে আৰু বিশেষকৈ কব লাগিব বিজেপির কোনো এক কুহৰ আমন্ত্রিত সদস্য বিজেপির কোনোবা এটা কুহৰ আমন্ত্রিত এজন সদস্য ইয়াৰ লগত জড়িত হৈ আছে খুব সোনকালে আমি এই সমূহ ফাদিল কৰিম কিন্তু ইয়াৰ লগতে আৰু এটা কথা কব বিচাৰিছো যেহেতু আমি তথ্য ভিত্তিক কবলৈ ওলাইছো আৰু কব লাগিব মেগনাম এণ্টাৰপ্ৰাইজ যেহেতু এইখন এণ্টাৰপ্ৰাইজ L1ত আছিলে আসলতে সিলেকশন হওঁ হওঁ অৱস্থা L1 আৰু সাই ওৱান গ্ৰুপ বিশেষকৈ L3ত আছিলে খুব এটা দিনৰ ইফাল সিফাল হওঁতেই আসলতে সাই ওৱান যি গ্ৰুপ নামৰ এই ঠিকা প্ৰতিষ্ঠানটো বিশেষকৈ এইটো সিলেকশন কেনেদৰে হ'ল বা মেগনাম এণ্টাৰপ্ৰাইজ কেনেদৰে ছিলেকশ্যনৰ পৰা বঞ্চিত হৈ থাকিলে সেইটো এটা ডাঙৰ প্ৰশ্ন আচলতে এটা ৰাতি বা দুটা ৰাতি ভিতৰতে ছিলেকশ্যনৰ ক্ষেত্ৰত সাল সলনি কেনেধৰণে হ'ব পাৰে সেইটো এটা ভয়ানক তথ্য বাৰে কোটি কোটি টকা বিশেষকৈ কোটি কোটি টকা আত্মসাত কৰাৰ যি এক কলা অধ্যায় এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বিশেষকৈ অতিকৈ আন্তঃৰাষ্ট্ৰীয় কৃষি উদ্যান প্ৰদৰ্শনী মেলাত খাদ্যৰ নামত কেটাৰিঙৰ নামত কোটি কোটি টকা আত্মসাত করে অকল খাদ্যর নামত বুলি কৈছো কেটারিংর নামত খুব এটা সহজলভ্য বিশেষকৈ তেওঁলোকে কোটি কোটি টকা আত্মসাত কৰিছে ইয়াৰ লগত বহুতো হয়তো ইয়াৰ লগত কেবিনেট মিনিষ্টাৰৰ নাম হাঙুৰ খাবও পাৰে বা কেবিনেট মিনিষ্টাৰ ইয়াৰ লগত জড়িত হৈ আছে নেকি তেওঁলোকৰ আশিক আছে নেকি এইসমূহ কথা আমি তথ্যভিত্তিক কব পাৰিম কিছু সময়ৰ পিছত ইয়াৰ আৰু বিশেষকৈ কব লাগিব বৰ্তমান এইটোৱেই বিচাৰিছোঁ যিহেতু মেকনাম নামৰ যি এণ্টাৰপ্ৰাইজ আৰু সাই ওৱান গ্ৰুপৰ মাজত কি বুজাবুজি হৈছিল যিহেতু তেওঁলোকৰ মাজত কিবা বুজাবুজি হৈছিল নেকি সেইখিনি কথা আমি বৰ্তমান সময়ত ক'ব বিচাৰিছোঁ আৰু আমি তথ্য আছে তথ্য সহকাৰে আপোনালোকৰ আগত আমি কিছু কথা ক'ব বিচাৰিছোঁ যিহেতু ক'ব লাগিব টু দ্য ডাইৰেক্টৰ এগ্ৰিকালচাৰ অফ আসাম খানাপাৰা গুৱাহাটী আমাৰ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাম যাতে অকণমান জুম কৰি দিয়ে আৰু আপোনালোকক দেখুৱাব বিচাৰিছোঁ ছাবজেক্ট ৰিভলিউশ্যনছ অফ টেকনিকেল ৰিজন অফ ডিছকোৱালিফাইং মেগনাম এণ্টাৰপ্ৰাইজ আচলতে মেগনাম এণ্টাৰপ্ৰাইজখন আচলতে ডিছকোৱালিফাইং হৈছিলে বিশেষকৈ তেওঁলোক ছিলেকশ্যন হোৱা নাছিলে তাৰ পিছত কিন্তু ইয়াত এটা কথা উল্লেখ কৰিব লাগিব ছিলেকশ্যন হোৱা নাছিলে আৰু বিশেষকৈ সতীৰ্থ ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাম ইয়াৰ লগত
উল্লেখ করিব লাগিব এটা কথা ইয়ার লগত যেহেতু আমি দেখুৱাইছো পতিত্ব ভিডিও জার্নালিস্টক অনুরোধ জনাম ইয়াত আৰু এটা কথা উল্লেখ আছে চাও ইয়স জৈনে কেনে ধৰণে ইয়াত কি দিছিলে বিশেষকৈ 2022 আৰু 23 বৰ্ষৰ জি তেওলুকৰ টার্নওভার ঠিকই আছিলে 2022 হোক বা 2023 বর্ষর টার্নওভার মতে তেওলোকে ঠিকই পেইড করেছিল কিন্তু তার পিছত কৌশলগতভাবে যদি আপনি চাই কৌশলগতভাবে তেওলোকে ইয়াত উল্লেখ করেছে এই টার্নওভার ক্ষেত্রত আর উল্লেখ করেছে সাউ ম্যাগনাম এন্টারপ্রাইজত অর্ডার্স অ্যানুয়াল টার্নওভার ইজ নট কমপ্লিটেড বিশেষকৈ ক'ব লাগিব কমপ্লিট হোৱা নাই বুলি কৈছে গোটেই বিষয়টো যদি চোৱা যায় আমি এইটোৱে কথা উল্লেখ কৰিব লাগিব যেহেতু খাদ্য আৰু কেটাৰিঙৰ নামত বিশেষকৈ কোটি কোটি টকা যি সৰবৰাহ কৰিছে আচলতে এই সৰবৰাহ কৰাৰ ক্ষেত্ৰত মন্ত্ৰী জড়িত হৈ আছে নেকি অৰ্থাৎ এটা নাম ইয়ালৈ হাঙুৰ খাই আহিছে বিশেষকৈ পিএ পাৰ্চনেল এছিষ্টেণ্টৰ নাম আহিছে সেইজন ব্যক্তি খুব সোনকালে আমি এই তথ্য সহকারে ফাদিল করিম ইয়ার পিছর প্রতিবেদনত এই কথাখার আমি উল্লেখ করিম কোন কোন জড়িত হয়ে আছে আৰু বহু তথ্য আছে আমি তথ্য ভিত্তিক আপোনালোকক কব বিচাৰিছো এই সমূহ তথ্য আমি ইয়ার পিছরটো প্রতিবেদনত এই সমূহ তথ্য ফাদিল করিম যেহেতু সময়ের অভাব হব হয়তো এইখিনি তথ্য আপোনালোকৰ আগত বর্তমান সময়ত আমি অবগত করব নোৱাৰো হলেও কিছু সংখ্যক আমি এই কথা আপোনালোকক জনাব বিচাৰিছো উদ্ধব এই মুহূর্তে আপনি প্রতিটো তথ্য আমার বাবে যুগুত করার বাবে আর পরবর্তী সময় নিশ্চিতক লক্ষণীয় হব আসলে বিভাগীয় মন্ত্রীগুলো এই সমগ্র কেলেঙ্কারি কেন ধরনের এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।